আসসালামু আলাইকুম বন্ধুসকল, নমস্কাৰ। মই আপোনালোকক মোৰ ইউটিউব চেনেলৰ পৰা স্বাগতম জনাইছোঁ। চাওক, আমাৰ এইখন হ'ল ফাৰ্ম। এই ফাৰ্মত মই সোমালোঁ। চাওক, আমাৰ ফাৰ্মখন সম্পূৰ্ণ ৰেডি। খালি পোৱালি অলপ ডাঙৰ হ'লে মই এৰি দিম। চাওক, আপোনালোকক মই প্ৰথমৰ পৰা শেষলৈকৈ দেখাম। আমি বৰ্ডিং এনেকৈ কৰিছোঁ, কিয়নো বৰ্ডিং যদি মই এনেকৈ কৰোঁ তেনেহ'লে পোৱালি এটাও মৃত্যুৰ মুখত নপৰে। বন্ধু বান্ধৱীসকল, আপোনালোকে চাই থাকক মোৰ ইউটিউব চেনেলৰ পৰা। চাওক, মই কেনেকৈ বৰ্ডিং বনাইছোঁ। ইয়াতে মই 600 পোৱালি ৰাখিছোঁ। চাওক, আপোনালোকে হয়তো দেখি পেলাই গমেই পাইছে জাগাটো বহুত কম হৈছে, কিন্তু কম হোৱা নাই। ছাপ'জ আপুনি ইয়াতে ভালেই কেইটামান পুহিব পাৰিব, কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহ'ব। কিয়নো আপোনালোকক মই এতিয়া দেখাম, বৰ্ডিংটো মই দেখালোঁ। 600 পোৱালিৰ একেবাৰে আমি বৰ্ডিং কৰিছোঁ ডাঙৰকৈ, কিয়নো ইয়াতে কোনো ধৰণৰ হাৱা সোমাব নোৱাৰে। হয় বন্ধু বান্ধৱীসকল, যিসকল বন্ধু বান্ধৱীসকল ফাৰ্ম কৰিবলৈ বিচাৰিছে, এনেকৈ আপোনালোকে ফাৰ্ম কৰিব। এনেকৈ ফাৰ্ম কৰিলে আপোনালোকৰ পোৱালি মৰ্টেলিটি নহ'ব। চাওক, মই আমাৰ ইউটিউব চেনেলৰ পৰা আপোনালোকক মই দেখাই আছোঁ। ইয়াতে মই এটা মাছা দি দিছোঁ। মাছাৰ ওপৰত মই সুন্দৰকৈ বৰ্ডিং, ডাঙৰকৈ বৰ্ডিং বনাই দিছোঁ। এইখন আমাৰ লোকেল কুকুৰাৰ পোৱালি। চাওক, কোনো জাগাই আপোনাৰ খোলা নাই, সেইকাৰণে পোৱালিবিলাক অতি সহজে থাকিব পাৰে। কোনো ধৰণৰ ইহঁতৰ যে ঠাণ্ডা লগা নাই। চাওক, আপোনালোকে আমাৰ ইউটিউব চেনেলৰ পৰা প্ৰত্যক্ষ কৰক। আজি ইহঁতৰ বয়স 12 দিনমান হৈছে। কোনো ধৰণৰ বেমাৰ আজাৰ নাই, কোনো ধৰণৰ মৰ্টেলিটি হোৱা নাই। আমাৰ লোকেল কুকুৰাখিনি আপোনালোকে চাই থাকক। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি ফাৰ্ম কৰিবলৈ বিচাৰিছে তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। আমি আপোনালোকক ভাল পদক্ষেপ দেখাম। চাই থাকক মোৰ ইউটিউব চেনেলৰ। আৰু এটা বন্ধু বান্ধৱীসকল, কথা হ'ল কি, আপোনাৰ দানাৰ পাত্ৰ, পানীৰ পাত্ৰ বেছিভাগ দিব লাগিব। কিয়নো বেছিকৈ দিলেহে আপোনালোকৰ পোৱালিবিলাক সুস্থ থাকিব খাই পেলাই। পানীৰ পাত্ৰ বেছি দিব লাগিব, দানাৰ পাত্ৰ বেছি দিব লাগিব। সেইকাৰণে আপোনালোকক মই মোৰ ইউটিউব চেনেলৰ পৰা সকলো বন্ধু বান্ধৱীক কৈ আছোঁ যে পোৱালি পোহক। আপোনালোকে অতি সহজভাৱে পোৱালি পোহক, কোনো ধৰণৰ টেনশ্যন কৰিব নালাগে। চাওক, আমাৰ এইখিনি পোৱালি আজি 12 দিনমান হৈ গৈছে। আপোনালোকক সকলো তথ্যখিনি মই মোৰ ইউটিউব চেনেলৰ পৰা দাঙি ধৰি আছোঁ। আপোনালোকে চাই থাকক লোকেল কুকুৰাৰ পোৱালি। কিছুসকল বন্ধু বান্ধৱীসকল হয়তো ভাবি আছে যে ফাৰ্ম কৰি বহুত প্ৰব্লেমৰ সন্মুখীন হ'ব পাৰি, কিয়নো আপোনালোকে ইমান পাত্ৰ হয়তো কিনিব নালাগে। এনেকুৱা বাঁহৰ চুঙাটো আপোনালোকে দানা দিব পাৰে। চাওক, আমি বাঁহৰ চুঙা দেখাই আছোঁ। এনেকৈ আপোনাৰ কম খৰচতে বাঁহৰ চুঙা বনাই ল'ব। বাঁহৰ চুঙাটো আপোনালোকে আধাৰ দিব পাৰে। চাওক, কেনেকৈ টোপনিয়াই আছে, কি সুন্দৰভাৱে টোপনি মাৰিছে। হয় বন্ধু বান্ধৱীসকল, আমাৰ ইউটিউব চেনেলৰ পৰা আপোনালোকক মই কৈ আছোঁ, লোকেল কুকুৰা এতিয়া অতি সহজভাৱে আপোনালোকে পোহপাল কৰিব পাৰে। এনেকৈ বৰ্ডিং কৰিলে আপোনালোকৰ মৰ্টেলিটি এটাও নহ'ব, মই গেৰাণ্টি দিবলৈ বিচাৰিছোঁ। চাওক, আমি কোনো জাগাতে মই ফাঁকা ৰখা নাই, এটা জাগাত মই গেপ ৰাখিছোঁ। খালি আপোনালোকক মই ভিডিঅ' কৰাব বা ভিডিঅ' দেখাবৰ কাৰণে অলপ জাগা মই মেলি দিছোঁ। চাওক, এনেকৈ যদি আপোনালোকে বৰ্ডিং কৰে, পোৱালি গেৰাণ্টি আছে মৃত্যুৰ মুখত নপৰে। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে বিচাৰিছে যদি তেনেহ'লে লোকেল কুকুৰা পুহিবলৈ, তেনেহ'লে মোৰ লগত যোগাযোগ কৰিব পাৰে। মোৰ ঘৰখন বঙাইগাঁও ডিষ্ট্ৰিক্ট অভয়াপুৰীত আছে। আমি নেক্সট আৰু কেইদিন পিছত আমাৰ লোকেল কুকুৰাখিনি মই আপোনালোকক মোৰ ইউটিউব চেনেলৰ পৰা মই দেখাম। আপোনালোকে চাই থাকক বন্ধুসকল।
কি সুন্দৰভাৱে গ্ৰোথ আহি গৈছে। মই এতিয়া লিভাৰৰ আৰু কেলছিয়াম খুৱাই আছোঁ। কেইদিনমান চাওক, আপোনালোকে এনেকৈ পোহপাল কৰক বন্ধু বান্ধৱীসকল, কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব নোৱাৰে। হয় বন্ধু বান্ধৱীসকল, আমাৰ ফাৰ্মখন চোৱা চিতা